ডাবল মেচিন ভাল নে ছিংগল মেচিন ভাল বহুতে সুধি আছে কালি মই মেচিন লোৱা ভিডিঅ'টোত কমেণ্ট বক্সত আৰু মোক এনেও সোধে যিহেতু কাটিঙৰ লগত জড়িত আৰু বহুখিনি ষ্টুডেণ্টেও জানিব বিচাৰে যে ডাবল মেচিন আৰু ছিংগল মেচিনৰ মাজত পাৰ্থক্যটো কি সেইবাবে মই ক'ব লৈছোঁ এতিয়া কথাটো হৈছে চিংগল মেচিনৰ দামটো কম আৰু ডাবল মেচিনৰ দামটো অকণমান বেছি হয় আৰু কামটোৰ কথা যদি মই ক'ব যাওঁ চিংগল মেচিন আৰু ডাবল মেচিন মই ছিংগল মেচিনো ব্যৱহাৰ কৰিছোঁ বহুত আৰু বেয়া বুলি মই নকওঁ ধৰি লওক ব্লাউজ বা আপোনাৰ মেখেলা চাদৰ শাড়ী যিবোৰ নৰ্মেল কাপোৰ আমাৰ সেই সকলোবোৰ আমি ছিংগল মেচিনতে ধুনীয়াকৈ চিলাব পাৰোঁ আৰু খুব সুন্দৰকৈ আমি ছিংগল মেচিনেৰেও ব্যৱসায় এটা আৰম্ভ কৰিব পাৰোঁ বা অৰ্ডাৰ ল'ব পাৰোঁ কাপোৰ চিলাব পাৰোঁ কোনো কথা নাই এতিয়া আহিছোঁ ডাবল মেচিনৰ লাভালাভসমূহ বা ডাবল মেচিনটোৰ পৰা কি ভাল ছিংগল মেচিনতকৈ ডাবল মেচিন হ'লে আপোনাৰ জীন্ছ বা যিখিনি ডাঠ কাপোৰ পেণ্ট তেনেকুৱা ধৰণৰ সকলোখিনি ডাঠ কাপোৰ ডাবল মেচিনত চিলাব পাৰি কোনো ধৰণৰ সমস্যা নহয় এতিয়া চিংগল মেচিনত চাব ব্লাউজটো যেতিয়া আমি চিলাওঁ পাইপিংটো লগাওঁতে অকণমান যদি ডাঠ হয় মানে সন্মুখৰখিনি তেতিয়াহ'লে খুব সুন্দৰকৈ ফিনিচিংটো নহয় কাৰণ ডাঠ কাপোৰত ছিংগল মেচিনে অকণমান কভাৰ কৰিব দিগদাৰ হয় সেইটো কথা তথাপিতো দুবাৰ তিনিবাৰ ভালকৈ চিলোৱাৰ পিছত ফিনিচিং আহে বাৰু এতিয়া ডাবল মেচিন হ'লে আপোনাৰ এবাৰতে সেই ফিনিচিংটো আহিব আৰু ডাঠ কাপোৰ হ'লেও খুব ধুনীয়াকৈ চিলোৱা যায় বিশেষকৈ জিনচ বা তেনেকৈ ধৰি লওক যিখিনি আমাৰ স্কুলৰ পেণ্ট ডাঠ থাকে সেইবোৰ মূৰণি মাৰিবৰ কাৰণে আমাৰ ছিংগল মেচিনত চিলোৱা নাযায় কিন্তু ডাবল মেচিনটোত খুব সুন্দৰকৈ চিলোৱা যায় সেইটো কথা কিন্তু দামটো অকণমান বেছি হয় সকলোৰে বাবে ধৰি লওক অকণমান দিগদাৰ হয় কিনিবৰ কাৰণে একো নাই ছিংগল মেচিনটো ভাল কাৰণ ময়ে কিমান ব্লাউজ চিলাইছোঁ বা ধৰি লওক অৰ্ডাৰ লওঁ কাটিং শিকাওঁ গতিকে ছিংগল মেচিনটোৱে তাৰ বাবে হয় ধুনীয়াকৈ কিন্তু তাঁত কাপোৰখিনি চিলাবৰ বাবে বা ধৰি লওক তেনেকৈ স্কুলৰ পেণ্ট বা সেইবোৰ চিলাব লগা থাকিলে অৰ্ডাৰ আহিলে তেতিয়া ডাবল মেচিনটো অকণমান প্ৰয়োজন হয় সেইখিনিয়ে কথা আৰু দামৰ কথা ভাবিছে ঠাই লৈ পেলাই দামবোৰ অকণমান বেলেগ বেলেগ হয় গতিকে দামটো মই তেনেকৈ ক'লে ধৰি লওক কোনোবাহিত এশ টকা বেছি হ'বও পাৰে ক'ৰবাত এশ টকা কম হ'বও পাৰে তথাপিও মই কৈ দিছোঁ আপোনাক আপুনি ছিংগল মেচিনটো আঠ হেজাৰ টকাৰ ভিতৰত পাই যাব আৰু ডাবল মেচিনটো আপোনালোকে তেৰ হেজাৰ টকাৰ ভিতৰত পাই যাব সেইখিনিৰ ভিতৰতে ঠাই লৈ পেলাই তেনেকৈ হ'ব আৰু যিখিনি আমাৰ হাজোৰ আছে বা আশে পাশে আছে কিছু কিনিব বিচাৰিছে মেচিন তেওঁলোকে আমাৰ হাজো কিৰণৰ পৰা ল'ব পাৰে কিৰণ মাৰ্কেটৰ পৰা চিনি পায়েই পাখা মেলা পাখা মেলাতে আছে সকলোৱে হাজোৰখিনিয়ে জানে তাতে ধুনীয়াকৈ পাব আপোনালোকে মোৰ কথাও ক'ব পাৰে মেচিনটো কিনিব গৈ পেলাই তেতিয়াও আপোনালোকে অকণমান হ'লেও পাব ডিচকাউণ্ট আৰু বস্তুখিনি ভাল হয় তাৰ পৰা লোৱা হয় কিছুমান বস্তু যেনে ধৰি লওক ফ্ৰিজ ইনভাৰ্টাৰ তেনেকুৱা আৰু য'ত গোটেইখিনি বস্তু এভেইলেবল পোৱা যায় তাৰ পৰা বস্তু এটা কিনিবৰ কাৰণে সুবিধাও হয় সেইটোৱে কথা তাৰ বাহিৰে আৰু কথা নাই এটা ঠাইতে গোটেইখিনি পালে সকলোখিনি পোৱা যায় ঘৰত আমাৰ প্ৰয়োজনীয় গডৰেজ বা ধৰি লওক আপোনাৰ বুক চেল্ফ টেবুল চকী তেনেকৈ সকলো চাব পাৰে সেইটো কথা আৰু মেচিনৰ কথাটো কৈ দিলোঁ কাপোৰ চিলাই আছিলোঁ কালি লৈছোঁ মেচিনটো ভাল লাগিছে আৰু এটা কথা আমাক অকণমান নতুনত্ব লাগে জীৱনত কাৰণ এটা বস্তুতে যদি আমি সদায় কামটো কৰি থাকোঁ তেতিয়া আমাৰ মাজতে কেতিয়াবা ইণ্টাৰেষ্টটো অকণমান কমি যোৱা যেন অনুভৱ হয় তেতিয়া যদি তাত অকণমান কিবা এটা নতুনত্ব দি দিওঁ তেতিয়া আকৌ সেই কামটো কৰিবলৈ সমানে আগ্ৰহ বাঢ়ে বা অকণমান বেছিকৈ কৰিবলৈ আগ্ৰহ বাঢ়ে অকল যে মেচিন বুলি নহয় ঘৰখনতে আমি যেতিয়া সদায় থাকোঁ তাত যদি অকণমান কেতিয়াবা সাল সলনি কৰাই দিওঁ ইফালৰ বস্তুটো সিফালে নিওঁ তেতিয়া ভাল লাগে কিবা মনটো এটা নতুনত্ব পোৱা গ'লে নহয়নে অৱশ্যে সকলোৰে চিন্তাধাৰাটো বেলেগ বেলেগ আৰু তেনেকৈ আমি সাল সলনি কৰিব লাগে জীৱনটোত কিছুমান বস্তু আৰু নিজক নিজে ৰিয়েলাইজ কৰিব লাগে আমাৰ কোনখিনি ভুল আছে কোনখিনি শুদ্ধ আছে জীৱনটোত ভুলখিনি আমি নিজে উপলব্ধি কৰি যদি শুদ্ধ পথত আগুৱাই যাব পাৰোঁ তেতিয়াহ'লে আমাৰ বিপদ নহয় জীৱন পথত কাৰণ আনে আমাক ভুলটো শুদ্ধ বুলিও ক'ব পাৰে শুদ্ধটো ভুল বুলিও ক'ব পাৰে কিন্তু নিজে যদি নিজক ৰিয়েলাইজ কৰিব পৰা কেপাচিটিটো থাকে তেতিয়াহ'লে ভুলবোৰৰ পৰা বাচি থাকিব পৰা যায় এনেকুৱা নহয় যে ভুল নহয় কাৰণ কোনো মানুহে হাণ্ড্ৰেড পাৰ্চেণ্ট শুদ্ধ নহয় ভুল প্ৰত্যেকৰে জীৱনত আছে কিন্তু সেই ভুলখিনি হোৱাৰ পিছত আমি যদি কোনোবা এটা সময়ত অকণমান ঠাই ৰৈ দিওঁ কিছু সময় মানে কিছুদিন পিছত ৰৈ দি পেলাই নিজক উপলব্ধি কৰোঁ বা আইনাখনত নিজৰ মুখখন চাই অকণমান নিজক আমি উপলব্ধি কৰোঁ যে কি কৰি আছোঁ কি হৈ আছে আত্মশুদ্ধি বা আত্মসমালোচনা কৰা যায় তেতিয়া আমাৰ সেই ফুলবোৰৰ পৰা আমি মানে পৰিত্ৰাণ পোৱা যায় ভাল হয় সেইটোৱে কাপোৰ চিলাম এতিয়া আকৌ আৰু অনলাইন কাটিং ক্লাছটো আছেই চলি দহ তাৰিখৰ পৰা আৰম্ভ কৰিছোঁ আকৌ বহুতে সুধি আছে প'ষ্টটো পোৱাৰ পিছত কিন্তু এতিয়া নোৱাৰিম জইন কৰিব অহা মাহত আপোনালোকে পাৰিব মোক মেছেজ কৰি থৈ দিব যিসকলে শিকিব বিচাৰে আৰু অফলাইনতো ওচৰ পাজৰৰ বহুতে সুধি আছে কিন্তু অফলাইনত মোৰ ষ্টুডেণ্ট আছেই অলৰেডি আপোনালোকে অনলাইনত শিকিব পাৰিব আৰু ৰৈ দিলেই পাৰিব আহিবচোন ঘৰত ভালদৰে আলোচনা কৰিম আৰু তাৰপিছত সিদ্ধান্তটো গ্ৰহণ কৰা হ'ব কাৰণ এটা দুটাকৈ শিকালে দিগদাৰ হয় যদি বেটচ হৈ যায় সেইটো টাইমত তেতিয়াহ'লে নিশ্চয় কৰিম ভালে থাকিব সকলো আহি থাকিব